নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলটোলৈ বন্ধুকল আজিৰ ভিডিঅ'টিত আমি আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা এ ডি এৰি গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে সহায় হোৱাকৈ গণিতৰ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিবলৈ ওলাইছোঁ আৰু এই প্ৰশ্নকেইটা কিছুমান ইম্পৰ্টেণ্ট ট্ৰিক্স লগতে কিছুমান ফৰ্মুলাৰ সৈতে আপোনালোকক কৰাই দিবলৈ চেষ্টা কৰিম যাতে আপোনালোকৰ এক্সামত গৈ কোনো খেলি মেলি নহয় আৰু আপোনালোকে এনেধৰণৰ প্ৰশ্ন যদি আহে খুব সোনকালে কৰি থাকিব পাৰে ত' ব'লক দেৰি নকৰকো প্ৰশ্নসমূহ আলোচনা কৰোঁ ফাৰ্ষ্ট কুৱেশ্যনটো দিছে ইফ ফৰ্টি পাৰ্চেণ্ট অফ এক্স ইজ টেন দেন হোৱাট ইজ এক্স যদি এক্সৰ চল্লিছ শতাংশ দহ হয় তেন্তে এক্সৰ মান কিমান বা এক্সৰ মান কিমান ত' একদম চিম্পুল প্ৰশ্ন এটা আপোনালোকৰ বাবে লৈ আহিছোঁ ইয়াৰ নেক্সট কুৱেশ্যনকেইটা অলপ টাফ লেভেলৰ হ'ব ত' সেইটো সকলোৱে চাগে পাৰিব কাৰণ এনেধৰণৰ প্ৰশ্নবিলাক আমি আগতেও কৰাইছোঁ ত' কি হ'ব চাওক কি দি আছে আমাক এক্সৰ চল্লিছ শতাংশ এক্সৰ কি দি আছে আমাক চল্লিছ শতাংশ এক্সৰ চল্লিছ শতাংশ মানে কি দিছে দহ হয় তেতিয়া এক্সৰ ভেলুটো কিমান হ'ব ত' এক্সৰ চল্লিছ শতাংশ মানে কি আমি চল্লিছ শতাংশটোক প্ৰথমতে ভগ্নাংশত নি ল'ম আৰু ভগ্নাংশত নিবলৈ আমি শিকাইছোঁ কেনেকৈ কৰিব লাগিব তো এইটো এক্সৰ চল্লিশ শতাংশ মানে কি এক্স পূৰণ ফ'ৰ্টি বাই হাণ্ড্ৰেড মই কৈছো নহয় শতাংশটো ভগ্নাংশত আঁতৰাবলৈ হ'লে কি কৰিব লাগিব এশ এটাই হৰণ কৰি দিলেই হ'ল চিম্পুল ত' এইটোৱে আমাক কি দিলে এক্স ইনটো ফৰ্টি বাই হাণ্ড্ৰেড এজুকেল টেন চিম্পুল কটা কট কৰি দিয়ে কেতিয়া শূন্য এটা কাটিলে ইয়াৰ এটা শৈন্য কাটিলে দুই যদি চাৰি কাটো দুবাৰ যাব দহ কাটিলে পাঁচবাৰ যাব এতিয়া এইটো হৈ গ'লগৈ এক্স ইন টু টু বাই ফাইভ এযুকেল টেন এতিয়া যদি আমি বৰ্জ্যপূৰণ কৰি দিওঁ পাঁচটো ওপৰলৈ গুচি যাব তো এক্সমান কিমান ওলাবগৈ টেন ইন টু ফাইভ ডিভাইডেড বাই টু দুই যদি দহ কাটিটো পাঁচবাৰ যাব পাঁচ পাঁচ গুণ পঁচিছ ত' আমাৰ এক্সৰ ভেলুটো চিম্পুল ওলাই গ'ল পঁচিছ কোনটো অপশ্যন আছে চাওক অপশ্যন চিটোত আছে অপশ্যন চিটো হৈ যাব শুদ্ধত্তৰ একদমেই চিম্পল প্ৰশ্ন হয় আপোনালোকে সকলোৱে চাগে কৰিব পাৰিব ত' ব'লক নেক্সট কুৱেশ্যনটোলৈ এতিয়া আমি আগবাঢ়িম নেক্সট কুৱেশ্যনটো দিছে পপুলেশ্যন অফ এ প্লেছ ইজ ফিফটি থাউজেণ্ড ইন এ পাৰ্টিকুলাৰ ইয়েৰ এণ্ড ইট বিকাম ফিফটি টু থাউজেণ্ড ইন দ্য নেক্সট ইয়েৰ পপুলেশ্যন অফ দ্য নেক্সট ইয়েৰ ইজ হোৱাট পাৰ্চেন অফ ডেট ইন দ্য ফাৰ্ষ্ট ইয়েৰ ত' প্ৰশ্নটো ভালদৰে পঢ়ি চাব আৰু যেতিয়া আপোনালোকে গণিতৰ প্ৰশ্নবিলাক কৰিবলৈ যাব বা ৰিজনিঙৰ প্ৰশ্নবিলাক কৰিবলৈ যাব প্ৰশ্নটো কিন্তু আপোনালোকে দুবাৰ তিনিবাৰকৈ পঢ়ি চাব কাৰণ প্ৰশ্নটো যদি বুজি নাপায় তেনেহ'লে আপোনালোকে উত্তৰটো খেলি মেলি কৰি থৈ দিব এতিয়া ইয়াতে কি কৈছে চাওক এটা বিশেষ বছৰত এখন ঠাইৰ জনসংখ্যা আছিলে পঞ্চাছ হাজাৰ আৰু তাৰ নেক্সট বছৰত মানে পিছৰ বছৰত বাৱন্ন হাজাৰ হ'লগৈ জনসংখ্যাটো এতিয়া কৈছে যে পিছৰ বছৰৰ জনসংখ্যাটো প্ৰথম বছৰৰ তাৰ কিমান শতাংশ হয় মানে প্ৰথম বছৰৰ কিমান শতাংশ হয় তো এনেকুৱা ধৰণে যদি প্ৰশ্নবিলাক আপোনালোকৰ কৰিব দিয়ে তেতিয়াহ'লে কি কৰিব চাওক আমাক যিহেতু কি উলিয়াব দিছে শতাংশত উলিয়াব দিছে তো প্ৰথম কথা হ'ল ইয়াতে যিটো ফাৰ্ষ্ট ইয়েৰৰ জনসংখ্যা আছিলে প্ৰথমতে যিটো জনসংখ্যা আছিলে সেইটো আছিলে ফিফটি থাউজেণ্ড ঠিক আছে প্ৰথম বছৰত কিমান আছিলে পঞ্চাছ হাজাৰ আৰু তাৰ পৰা কিমান হ'লগৈ বাৱন্ন হাজাৰ হ'লগৈ ফিফটি টু থাউজেণ্ড হ'লগৈ এতিয়া যেতিয়া আপোনালোকক শতাংশত উলিয়াব দিছে তো চিম্পুল কি কৰিব যিটো দ্বিতীয় বছৰত জনসংখ্যা আছিলে সেইটোক ওপৰত লিখি ল'ব একদম চিম্পুল কিটো আপোনালোকে বেছি একো কৰিবই লাগে ত' ফিফটি টু থাউজেণ্ডটোৰ ওপৰত লিখি ল'ব তলত লিখি ল'ব ফিফটি থাউজেণ্ডটো ঠিক আছে তলত ফিফটি থাউজেণ্ড আৰু পূৰণ কৰি দিব এশ শতাংশই চিম্পুল এইটোৱে আপোনালোকৰ শতাংশত ওলাই যাবগৈ ছিম্পুল এশ শতাংশই পূৰণ কৰি দিব এতিয়া কাটা কাটি কৰি দিয়ক শূন্য এটা কাটিলোঁ এইটো কাটিলোঁ ইয়াৰ শূন্য এটা ইয়াৰ শূন্য এটা ইয়াৰ শূন্য এটা ইয়াৰ শূন্য এটা আৰু ইয়াৰ এটা শূন্য কাটিলোঁ এশৰ এটা শূন্য কাটি দিলোঁ ঠিক আছে এতিয়া পাঁচে যদি আমি দহক কাটিলোঁ কেইবাৰ যাওঁ পাঁচ দুগুণ দহ ত' থাকি গ'লগৈ কি আমাৰ ফিফটি টু ইন টু টু পাৰ্চেণ্ট এতিয়া ফিফটি টু আৰু যদি দুই পূৰণ কৰোঁ এইটো হৈ যাবগৈ ওৱান হাণ্ড্ৰেড ফ'ৰ পাৰ্চেণ্ট একদমেই চিম্পুল হয় অপশ্যন কোনটো শুদ্ধ হ'ব চাওক অপশ্যন বিটো হৈ যাব শুদ্ধত্তৰ অপশ্যন বিটো হৈ যাব শুদ্ধত্তৰ এশ চাৰি শতাংশ তো আশা কৰিছোঁ বুজি পাইছে এতিয়া আপোনালোকৰ যদি এনেধৰণৰ প্ৰশ্নবিলাক আহে তো যাতে আপোনালোকে কৰি থাকিব পাৰে তো ব'লক নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িম কি দিছে চাওক ইন এ স্কুল এইট্টি ফাইভ পাৰ্চেণ্ট ষ্টুডেণ্টছ ৱেৰ প্ৰেজেণ্ট এণ্ড ফৰ্টি ফাইভ ষ্টুডেণ্টছ ৱেৰ এপচেণ্ট দ্য ট'টেল নাম্বাৰ অৱ ষ্টুডেণ্টছ ইন দ্য স্কুল ইজ এখন বিদ্যালয়ত পঁচাশী শতাংশ ছাত ছাত্ৰ ছাত্ৰী উপস্থিত আছিল আৰু পঞ্চল্লিছজন ছাত ছাত্ৰ ছাত্ৰী অনুপস্থিত আছিল ঠিক আছে এতিয়া কৈছে যে বিদ্যালয়খনত মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান এটা কথা ভালকৈ চাব আমাক কি কৈছিলে পঁচাশী পাৰ্চেণ্ট মানে ফিফ এইট্টি ফাইভ পাৰ্চেণ্ট ষ্টুডেণ্ট প্ৰেজেণ্ট আছিলে এতিয়া এটা কথা মন কৰিব এইট্টি ফাইভ পাৰ্চেণ্ট ষ্টুডেণ্ট কি আছিলে এইট্টি ফাইভ পাৰ্চেণ্ট ষ্টুডেণ্ট প্ৰেজেণ্ট আছিলে ঠিক আছে আৰু এতিয়া প্ৰেজেণ্ট যদি এইট্টি ফাইভ পাৰ্চেণ্ট হয় এপচেণ্ট কিমান পাৰ্চেণ্ট হ'ব সেইটো প্ৰথম কথা উলিয়ালকচোন এপচেণ্ট কিমান পাৰ্চেণ্ট হ'ব একদম চিম্পুল হয় হাণ্ড্ৰেডৰ পৰা মাইনাছ কৰি দিয়ক এইট্টি ফাইভ আৰু হাণ্ড্ৰেডৰ পৰা যদি এইট্টি ফাইভ মাইনাছ কৰে এইটো হৈ যাব ফিফটিন পাৰ্চেণ্ট ঠিক আছে হাণ্ড্ৰেডৰ পৰা যদি এইট্টিন ফাইভ মাইনাছ কৰে এইটো হৈ যাব ফিফটি ফিফটিন পাৰ্চেণ্ট এতিয়া ফিফটিন পাৰ্চেণ্ট ষ্টুডেণ্ট কি আছিলে এপচেণ্ট আছিলে আকৌ এপচেণ্ট ষ্টুডেণ্টৰ সংখ্যা আমাক দি আছিলে নহয় ফিফটিন ফ'ৰ্টি ফাইভ ত' ফিফটিন পাৰ্চেণ্টকে আমি কি ধৰি ল'ম ফিফটিন পাৰ্চেণ্ট সমান কিমান ফৰ্টি ফাইভ ঠিক আছে ফিফটিন পাৰ্চেণ্ট সমান কিমান ফ'ৰ্টি ফাইভ এতিয়া আমি চিম্পুল এক পাৰ্চেণ্ট উলিয়াই ল'ম এক পাৰ্চেণ্ট মানে কিমান এক পাৰ্চেণ্ট মানে যাব ফ'ৰ্টি ফাইভ ডিভাইডেড বাই ফিফটিন আৰু ফৰ্টি ফাইভক যদি ফিফটিনে ডিভাইড কৰিব তিনি তো এক পাৰ্চেণ্ট সমান কিমান ওলাই গ'ল তিনি ওলাই গ'ল এতিয়া মন কৰিব কিন্তু এক পাৰ্চেণ্ট যদি তিনি হয় তো এশ পাৰ্চেণ্ট মানে কিমান হ'ব এশ পাৰ্চেণ্ট মানে এক পুৰণ তিনি মানে তিনিশ ঠিক আছে ত' ট'টেল ষ্টুডেণ্ট হৈ যাব তিনিশ অপশ্যন কোনটোতে চাওক অপশ্যন এডত আছে ত' অপচন এটো হৈ যাব সুধত্তৰ ত' বন্ধুগোল যদি বুজা নাই মই আকৌ এবাৰ বুজাই দিছোঁ চাওক কি কৈছে চাওক এখন বিদ্যালয়ত এইট্টি ফাইভ পাৰ্চেণ্ট ছাত্ৰ ছাত্ৰী উপস্থিত আছিলে চাওক এইটো এ প্ৰেজেণ্ট কৈছে দেই এইট্টি ফাইভ পাৰ্চেণ্ট প্ৰেজেণ্ট আছিলে ঠিক আছে এইট্টি ফাইভ পাৰ্চেণ্ট প্ৰেজেণ্ট আছিলে এতিয়া এবচেণ্ট কিমান হ'ব এবচেণ্টটো হৈ যাব কিমান ফিফটিন পাৰ্চেণ্ট কাৰণ এইট্টি ফাইভ পাৰ্চেণ্ট যদি প্ৰেজেণ্ট হাণ্ড্ৰেডৰ পৰা এইট্টি ফাইভ মাইনাছ কৰি দিয়ক ফিফটিন পাৰ্চেণ্ট এবচেণ্ট হ'ব আকৌ এবচেণ্ট ষ্টুডেণ্ট দি আছিলে নহয় ফৰ্টি ফাইভ এবচেণ্ট কিমান দি আছিলে ফৰ্টি ফাইভ মানে এই পোন্ধৰ পাৰ্চেণ্টটোৱে ফৰ্টি ফাইভ নহয় জানো এই পোন্ধৰ পাৰ্চেণ্টোৱে ফ'ৰ্টি ফাইভ হ'ব এতিয়া পোন্ধৰ পাৰ্চেণ্ট যদি ফ'ৰ্টি ফাইভ হয় এক পাৰ্চেণ্টটো উলিয়াই লওক এক পাৰ্চেণ্ট কিমান ফৰ্টি ফাইভ বাই ফিফটিন ফ'ৰ্টি ফাইভক ফিফটিনে ডিভাইড কৰি দিয়ক তিনি এক পাৰ্চেণ্ট মানে কিমান তিনিজন এতিয়া ট'টেল হাণ্ড্ৰেড পাৰ্চেণ্ট ষ্টুডেণ্ট আছিলে ন হাণ্ড্ৰেড পাৰ্চেণ্ট মানে কিমান হ'ব তিনিপূৰণ এশ তিনি পূৰণ এশ মানে কি তিনিশ অপশ্যন এইটো হ'ব ঊধত্তৰ তো আশা কৰিছোঁ বুজি পাইছে যদি বুজি পাইছে আপোনালোকে কমেণ্টত য়েছ বুলি লিখি জনাই দিব আৰু বন্ধুসকল ইয়াতে আপোনালোকে এটা ইম্পৰ্টেণ্ট কথা জনাই থওঁ তো যিহেতু আপোনালোকৰ সাতাইছ অক্টোবৰ তাৰিখে গ্ৰেট ফ'ৰ দুটা একজাম অনুষ্ঠিত হ'বলৈ গৈ আছে ত' এটা হৈছে আপোনালোকৰ ক্লাছ টেন লেভেলৰ আৰু এটা হৈছে এইট পাছৰসকলৰ তো এই পৰীক্ষাসমূহৰ যদি আপোনালোকৰ পি ডি এফ নোটছ কিছুমান লাগে তো ইম্পৰ্টেণ্ট পি ডি এফ হয় এতিয়াৰ পৰা যদি আপোনালোকে সেই পি ডি এফ নোটছবিলাক পঢ়ি থাকে আৰু যেতিয়া এক্সাম হ'ব তালৈকে যেতিয়া আপোনালোকৰ গোটেই পি ডি এফ নোটছবিলাক পঢ়ি কমপ্লিট হৈ যাব তো আপোনালোকৰ কিন্তু এটা ভাল ৰিজাল্ট হোৱাৰ আশা আছে চ' আপোনালোকে যদি পি ডি এফ নোটছবিলাক লাগে বহুত কমন পৰিব গোটেইখিনি চালে ত' আপোনালোকে যদি লাগে এই আমাৰ হোৱাটছআপ নম্বৰ এটা আছে স্ক্ৰীণত হোৱাটছআপ নম্বৰটো থাকিব তাত আমাক এটা মেছেজ কৰিব আৰু পি ডি এফ নোটছবিলাক আপোনালোকে লৈ ল'ব ত' বহুত ইম্পৰ্টেণ্ট হয় আৰু এইবিলাক এতিয়াৰ পৰা পঢ়ি থাকক আপোনালোকে তাৰপিছত কিন্তু একজামৰ আগত যদি পঢ়িবলৈ লয় তেতিয়া কিন্তু আপোনালোকৰ যিটো কৰ্চ আছে সেইটো কমপ্লিট নহ'ব যিটো পি ডি এফ বহুত কুৱেশ্যন আছে মানে তাত তাত ফাইভ থাউজেণ্ডতকৈ বেছি কুৱেশ্যন আছে ত' গোটেই বস্তুবিলাক পঢ়ি চাব আৰু থিয়ৰী বেচিছ বেচিছতো আছে তো আপোনালোকৰ যদি লাগে স্ক্ৰীণত থকা নাম্বাৰটোত আমাক হোৱাটছআপত মেছেজ কৰি এই নোটছবিলাক লৈ ল'ব ত' নেক্সট কুৱেশ্যনটো দিছে ইফ টু পাৰ্চন কেন ডু এ পিছ অফ ৱৰ্ক ইন টুৱেণ্টি ডেইজ এণ্ড থাৰ্টি ডেইজ ৰেচপেক্টিভলি দেন ইন হাউ মেনী ডেইজ উইল দ্য ৱৰ্ক বি অভাৰ ইফ দে ৱৰ্ক টুগেডাৰ ত' ইম্পৰ্টেণ্ট প্ৰশ্ন হয় চাওক এনেধৰণৰ প্ৰশ্নবিলাক কিন্তু আপোনালোকৰ পৰীক্ষাত আহিব যদি দুজন ব্যক্তিয়ে ক্ৰমে বিছ দিন আৰু ত্ৰিছ দিনত এটা কাম কৰিব পাৰে তেন্তে একেলগে কাম কৰিলে কিমান দিনত কামটো শেষ হ'ব তো একদম চিম্পুল ট্ৰিক্সত আপোনালোকক শিকাই দিম একদম ইজি মেথডত আপোনালোকে ভালদৰে বুজি যাব এতিয়া প্ৰথম কথা হ'ল কি কৈছে চাওক ধৰিছোঁ আমি এ আৰু বি এ আৰু বি দুজন ব্যক্তি আছে ঠিক আছে এ এটা কাম কৰিব পাৰে বিছ দিনত আৰু বি এটা কাম কৰিব পাৰে ত্ৰিছ দিনত ঠিক আছে এ এটা কাম কৰিব পাৰে বিছ দিনত আৰু বিয়ে সেই কামটো কৰিব পাৰে ত্ৰিছ দিনত এতিয়া দুইজনে যদি একেলগে কামটো কৰে তেতিয়াহ'লে কিমান দিনত সেই কামটো কৰিব পাৰিব এতিয়া সিহঁতৰ টুটেল ৱৰ্কটো উলিয়াই লওকচোন টুটেল ৱৰ্কটো কেনেকৈ উলিয়াব এই বিছ আৰু ত্ৰিছ আছে ন সিহঁতৰ এলচিয়ামটো উলিয়াই ল'ব ঠিক আছে যিটো এলচিয়াম আছে লখ আগু আছে লখ আগুটো উলিয়াই লওক হ'ল এতিয়া লখ আগু কেনেকৈ উলিয়াব যদি আপোনালোকে লখ আগু উলিয়াব নাজানে তেতিয়া চাইডত কৰি দিছোঁ চাই লওক বিছ আৰু ত্ৰিছৰ লখ আগু উলিয়াব লাগে ত' আমি কিহে হৰণ কৰি দিম প্ৰথমতে আমি পাঁচৰে হৰণ কৰি দিম দুয়েৰেও কৰিব পাৰিলোঁহেতেন কিন্তু পাছেৰে কৰি দিছোঁ ত' পাঁচ চাৰিগুণ বিছ পাঁচ ছয় গুণ ত্ৰিছ এতিয়া দুয়েৰে কৰি দিওঁ দুই দুগুণ চাৰি দুই তিনি গুণ ছয় চিম্পুল এতিয়া পূৰণ কৰি দিওঁ পাঁচ দুগুণ দহ দহ দুগুণ বিছ বিছ তিনিগুণ ষাঠি ত' আমি বিছ আৰু ত্ৰিছৰ যিটো এলচিয়াম সেইটো পাই গ'লোঁ কিমান ষাঠি এতিয়া কথাটো হ'ল চাওক এৰ ইফিচিয়েঞ্চিটো কিমান সেইটো উলিয়াই ল'ম মানে কাম কৰাৰ সমৰ্থটো বা ক্ষমতাটো কিমান এতিয়া ক্ষমতা কেনেকৈ উলিয়াব বিচে চিম্পুল ষাঠীক হৰণ কৰি দিয়ক মানে কিমানবাৰ শৰণ যায় বিচে ষাঠীক ত' সেইটো যদি আমি চাবলৈ যাওঁ তিনি তো এৰ যিটো এফিচিয়েঞ্চি সেইটো হৈ গৈছেগৈ তিনি ঠিক তেনেকৈ বিৰটো উলিয়াই লওক বিৰ এফিচিয়েঞ্চিটো কিমান তো এইটো যদি আমি চাবলৈ যাওঁ ত্ৰিছে ষাঠিক কেবাৰ ধৰণ যায় দুবাৰ যায় ঠিক আছে কেইবাৰ যায় দুবাৰ যায় এতিয়া এৰটো পাই গ'লো কাম কৰাৰ সমৰ্থ তিনি আৰু বিৰটো পাই গ'লো দুই এতিয়া যিহেতু কৈছে সিহঁতে দুইজনে একেলগে কাম কৰিব ভালকৈ চাব কিন্তু অকণমান যদি আপোনালোকে মনোযোগ নিদিয়ে তেতিয়া কিন্তু নোৱাৰিব এনেধৰণৰ প্ৰশ্নবিলাক কৈছে ন দুইজনে একেলগে কাম কৰিব মানে কি তিনি যোগ দুই সিহঁতৰ কাম কৰাৰ সমৰ্থটো একেলগ যোগ হৈ যাব ন ত' তিনি যোগ দুই মানে কিমান পাঁচ ত' পাঁচে একেলগে কাম কৰিব ষাঠিটা কাম এতিয়া পাঁচে যদি ষাঠিটা কাম একেলগে কৰে কেইদিনত কৰিব পাৰিব তো ষাঠিক পাঁচেৰে চিম্পুল ধৰণ কৰি দিয়ক পাঁচ বাৰং ষাঠি কিমান দিন লাগিব বাৰ দিন লাগিব অপশ্যন আছে নেকি বাৰ দিন চাওক অপশ্যন বিত আছে তো অপশ্যন বিটো হৈ যাব সুধত্তৰ ত' একদম চিম্পুল হয় এনেধৰণে প্ৰশ্নবিলাক আহি যায় আৰু এটা প্ৰশ্ন ৰাখিছোঁ ইয়াৰ নেক্সটত সেইটো আপোনালোকে আৰু ভালদৰে বুজিবলৈ চেষ্টা কৰিব ত' এইটো যদি বুজি পাইছে কমেণ্টত ইয়েছ বুলি লিখি দিব যদি বুজা নাই তেনেহ'লে আমি নেক্সট ভিডিঅ'ত আৰু ভালদৰে বুজাবলৈ চেষ্টা কৰিম ত' ব'লক নেক্সট কুৱেশ্যনটো আগবাঢ়িম কি দিছে চাওক ৱৰ্কিং টুগেডাৰ এ এন বি কেন ডু এ পিছ অফ ৱৰ্ক ইন টেন ডেইজ ইফ বি এলন কেন ইফ বি এলন কেন ডু দ্য ৱৰ্ক ইন ফিফটিন ডেইজ দেন এ এলন কেন ডু দ্য ৱৰ্ক ইন কি কৈছে এইটো চাওক অলপ তেনেধৰণে প্ৰশ্নটো ৰাখিছোঁ যে এ আৰু বি এ একেলগে কাম কৰিলে দহ দিনত কৰিব পাৰে ঠিক আছে যদি বি এ অকলে কামটো কৰে তেতিয়া পোন্ধৰ দিনত কৰিব পাৰে আকৌ তেন্তে যদি এ অকলে কামটো কৰে তেতিয়া কিমান দিনত কৰিব পাৰিব ত' প্ৰশ্নটো একেটাই হয় একেধৰণে হয় কিন্তু অলপ ইয়াতে কৈছ অলপ বেলেগ হৈ গ'লগৈ কাৰণ ইয়াত এৰ অকলৰ কামটো উলিয়াব গৈছে ন এ অকলে কিমান দিনত কামটো কৰিব পাৰিব তো ছেইম কণ্ডিশ্যন ইয়াতো আমি লগাম এতিয়া এ কিমান দিনত কৰিব পাৰে সেইটো আমি নাজানো বি কিমান দিনত কৰিব পাৰে সেইটো জানো বি এ কৰিব পাৰে পোন্ধৰ দিনত আৰু এ প্লাছ বি এ একেলগত কিমান দিনত কৰিব পাৰে সেইটো আমি জানো এ প্লাছ বি এ পাৰে কিমান দিনত দহ দিনত ঠিক আছে এতিয়া চিম্পুল পোন্ধৰ আৰু দহৰ আমি কি উলিয়াই ল'মগৈ এলচিয়ামটো উলিয়াই ল'ম ত' পোন্ধৰ আৰু দহৰ যদি এলচিয়াম উলিয়াবলৈ যাওঁ এইটো হৈ যাব থাৰ্টি ঠিক আছে মই এলচিয়াম উলিয়াটো বাৰে বাৰে কৈ নাথাকোঁ থাৰ্টি একদম চিম্পুল সকলোৱে এলচিয়ামটো জানিব ত' থাৰ্টি হ'লগৈ এতিয়া আমি ভিডেফিচিয়েঞ্চিটো চাওঁচোন কাম কৰাৰ সময়তো কিমান ত' এইটো যদি চাবলৈ যাওঁ পোন্ধৰ ত্ৰিছত কেইবাৰ হন যাব দুবাৰ ত' বিটো পাই গ'লো দুই এ প্লাছ বিটো কিমান সেইটো চাওঁচোন দহে ত্ৰিছত কেইবাৰ হন যাব তিনিবাৰ ত' এ প্লাছ বি ৰ কিমান ট'টেল তিনি আৰু বিৰ অকলৰ হৈছে দুই আৰু ট'টেল ৱৰ্কটো হৈছে ত্ৰিছ এতিয়া এটা কথা মন কৰিব বিৰ যদি অকলৰে এফিচিয়েঞ্চি দুই হয় আৰু এ প্লাছ বিৰ যদি ট'টেল তিনি হয় তেতিয়া এৰ কিমান হ'ব চাওকচোন এ প্লাছ বি যদি এ প্লাছ বি যদি তিনি আৰু বি অকলে যদি দুই তেতিয়া এ কিমান হ'ব এক কিমান হ'ব এ হৈ যাবগৈ কিমান থ্ৰী মাইনাছ টু মানে ওৱান ত' এৰ যিটো এফিচিয়েঞ্চি বা কাম কৰাৰ ক্ষমতা সেইটো হৈ যাব এক ঠিক আছে এ ক্ষমতাটো কিমান হৈ যাব এক হৈ যাবগৈ এতিয়া ট'টেল ৱৰ্ক কিমান আছিলে ট'টেল ৱৰ্ক আছিলে ত্ৰিছ ঠিক আছে ট'টেল ৱৰ্কটো আছিলে ত্ৰিছ ত' এ এদিনত এটাই কাম কৰিব পাৰে ত' ত্ৰিছটা কাম কৰিবলৈ কিমান দিন সময় লাগিব তাক ত্ৰিছ দিন সময় লাগিব তো অপশ্যন ডিটো হৈ যাব শুদ্ধত্তৰ অপশ্যন ডিটো হৈ যাব সুদ্ধত্তৰ ত' আশা কৰিছোঁ বুজি পাইছে যদি আপোনালোকে বুজি পোৱা নাই আমাক কমেণ্টত জনাব নেক্সট ভিডিঅ'ত আৰু এনেধৰণৰ প্ৰশ্ন আপোনালোকৰ বাবে লৈ আহিম তো ব'লক এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িম নেক্সট কুৱেশ্যনটো ডিচাইজ কি চাওক দ্য এভাৰেজ অফ থ্ৰী নাম্বাৰ ইজ টুৱেণ্টি এইট দ্য ফাৰ্ষ্ট নাম্বাৰ ইজ হাফ অফ দ্য ছেকেণ্ড নাম্বাৰ এণ্ড দ্য থাৰ্ড নাম্বাৰ ইজ টুৱাই ইজ দ্য ছেকেণ্ড নাম্বাৰ দ্য থাৰ্ড নাম্বাৰ ইজ ত' বহুতেই ক্ৰিটিকেল ধৰণৰ প্ৰশ্ন হয় কিন্তু একদম ইজি হয় তিনিটা সংখ্যাৰ গঢ় দি আছে আমাক আঠাইছ প্ৰথম সংখ্যাটো দ্বিতীয় সংখ্যাৰ আধা আৰু তৃতীয় সংখ্যাটো দ্বিতীয় সংখ্যাৰ দুগুণ এতিয়া তৃতীয় সংখ্যাটো কিমান ত' প্ৰশ্নটোত ধৰিব পৰা নাই চাগে আপোনালোকে কেনেকৈ কি হ'ব একদমেই চিম্পুল হয় কি কৈছে চাওক প্ৰথম সংখ্যা তিনিটা সংখ্যা আছে ঠিক আছে তো তিনিটা সংখ্যা আছে আমি এনে প্ৰথমতে ধৰি লওকচোন এটা এক্স আছে এটা ৱাই আছে আৰু এটা জেড আছে এতিয়া কি কৈছে চাওক প্ৰথম সংখ্যাটো দ্বিতীয় সংখ্যাৰ আধা এই যে দ্বিতীয় সংখ্যাটো আছিলে দ্বিতীয় সংখ্যাটো ৱাই আছিলে ন ইয়াৰ আধা ৱাই বাই টু মানে এতিয়া যদি আমি কৰিবলৈ যাওঁ সেইটো মানে ৱাই বাই টু এতিয়া যদি আধা হয় দ্বিতীয় সংখ্যাটোৰ আধা হয় তেতিয়া প্ৰথম সংখ্যাটোৰ দুগুণ নহ'বা জানো দ্বিতীয় সংখ্যাটো কাৰণ চাওক মই এটা কথা আপোনালোকক বুজাই দিছোঁ এতিয়া পাঁচটো কি হয় পাঁচটো কি হয় দহৰ আধা যে দহটো কি হ'ব পাঁচ পূৰণ দুই নহয় জানো পাঁচ পূৰণ দুই মানে পাঁচৰ দুগুণ তো এই বস্তুটো অলপ বুজি পাব যে পাঁচটো কি হয় দহৰ আধা ঠিক তেনেকৈ দহটো কি হ'ব পাঁচৰ দুগুণ হয় ত' এই বস্তুটো অলপ মন কৰিব এতিয়া আমাক কি কৈছিলে চাওক যে এটা সংখ্যা যদি আমি এক্স ধৰোঁ তেতিয়া দ্বিতীয় সংখ্যাটো কি হ'ব দ্বিতীয় সংখ্যাটো হৈ যাব টু এক্স কাৰণ আধাটোৰ ওল্টা কৰিলে হৈ যাবগৈ দুগুণ ঠিক আছে এটা যদি প্ৰথমটো এক্স হয় দ্বিতীয়টো টু এক্স আকৌ তৃতীয়টো কি কৈছে চাওক তৃতীয় সংখ্যাটো দ্বিতীয় সংখ্যাটোৰ দুগুণ দ্বিতীয় সংখ্যাটো কি পালোঁ টু এক্স ইয়াৰ দুগুণ যদি কৰিবলৈ যাওঁ দুই দুগুগুণুণুণুণুণ চাৰি ফ'ৰ এক্স হৈ গ'ল বুজি পাইছে চাগে আশা কৰিছোঁ ত' প্ৰথমত সংখ্যাটো হৈ গ'লগৈ এক্স তাৰপিছতো হৈ গ'লগৈ টু এক্স তাৰপিছতো হৈ গ'লগৈ ফ'ৰ এক্স এতিয়া সিহঁতৰ গড়টো আমাক দিয়া আছিলে টুৱেণ্টি এইট আৰু গড় উলিয়াও আমি আপোনালোকক শিকাইছোঁ কেনেকৈ কৰিব লাগে তো চিম্পুল তিনিটা সংখ্যা যোগ কৰি পিনে তিনিৰে হৰণ কৰি দিব আৰু তেতিয়াই তাৰ ভেলুটো ওলাবগৈ টুৱেণ্টি এইট ত' কেনেকৈ কৰিব লাগে চাওক এক্স কৰিব প্লাছ টু এক্স কৰিব প্লাছ ফ'ৰ এক্স কৰিব আৰু তাক তিনিৰে ডিভাইড কৰি দিব ইজুকেল ওলাই যাবগৈ আমাৰ টুৱেণ্টি এইট হ'ল এতিয়া এক্স টু এক্স আৰু ফ'ৰ এক্স যদি প্লাছ কৰি দিওঁ চাৰি পাঁচ ছয় সাত ছেভেন এক্স হ'ব ছেভেন এক্স বাই থ্ৰী ইজুকেল টুৱেণ্টি এইট ইয়াতে যদি আমি কৰিবলৈ যাওঁ কিমান হ'ব ছেভেন এক্স ইজুকেল টুৱেণ্টি এইট ইনটু থ্ৰী ঠিক আছে টুৱেণ্টি এইট ইন্টু থ্ৰী এতিয়া টুৱেণ্টি এইট আৰু থ্ৰী যদি পূৰণ কৰি দিওঁ কিমান হ'ব আঠ তিনি গুণ চৌবিছৰ চাৰি উকলিলে দুই তিনি দুগুণ ছয় সাত আঠ এইট্টি ফ'ৰ ত' ছেভেন এক্সৰ ভেলু কিমান পাই গ'লোঁ এইট্টি ফ'ৰ ইয়াৰ পৰা এক্সৰ ভেলু উলিয়াই লওক এইট্টি ফ'ৰ বাই ছেভেন ছেভেনে যদি কাটো সাত এগুণ সাত সাত দুগুণ চৈধ্য এক্সৰ ভেলু ওলাই গ'লগৈ বাৰ ঠিক আছে এক্সৰ ভেলু কিমান ল'লে বাৰ এতিয়া চাওক এটা কথা মন কৰিব এক্সৰ ভেলু কিমান ল'লে বাৰ আমাক উলিয়াবলৈ গৈছিলে কি তৃতীয় সংখ্যাটো কি চাওক তৃতীয় সংখ্যাটো কোনটো আছিলে এইটো ফ'ৰ এক্স টু ত' চিম্পুল বাৰৰ লগত চাৰিবোৰণ কৰি দিয়ক চাৰিবাৰং কিমান আঠচল্লিছ ঠিক আছে আঠচল্লিছ অপশ্যন ডিটো হৈ যাব সুধত্তৰ অপশ্যন ডিটো হৈ যাব সুধত্তৰ যদিহে আপোনালোকক প্ৰথম সংখ্যাটো উলিয়াব দিলেহেঁতেন তেতিয়াতো বাৰ হ'লহেঁতেন কাৰণ এক্সটোৱে প্ৰথম সংখ্যা আছিলে ত' বাৰ হ'লহেঁতেন যদি দ্বিতীয় সংখ্যাটো উলিয়াব দিলেহেঁতেন তেতিয়া দুই দুই বাৰং চৌবিছ হ'লহেঁতেন দ্বিতীয় সংখ্যাটো চৌবিছ তৃতীয় সংখ্যাটো আঠচল্লিছ ত' আশা কৰিছোঁ বুজি পাইছে যদি বুজি পাইছে ইয়েছ বুলি লিখি দিব আৰু লাইক এটা কৰি দিব ত' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িম কি দিছে চাওক দ্য এভাৰেজ অফ ফ'ৰ কনজুগেটিভ ইভেণ্ট নাম্বাৰ ইজ ফিফটি ওৱান হোৱাট ইজ দ্য থাৰ্ড নাম্বাৰ চাৰিটা ক্ৰমিক যুগ্ম সংখ্যাৰ গঢ় দি আছে একাৱন তেতিয়া তৃতীয় সংখ্যাটো কি হ'ব তো এনেকুৱা ধৰণৰ প্ৰশ্ন কিন্তু আপোনালোকৰ আহি যায় আপোনালোকৰ যিটো গ্ৰেড থ্ৰী এক্সাম হৈছিলে পোন্ধৰ তাৰিখত তাতো এনেকুৱা ধৰণৰ এটা প্ৰশ্ন আহিছিলে এনেকুৱা একজেক্টলি নহয় অলপ বেলেগ ধৰণে আহিছিলে কিন্তু এইবিলাক প্ৰশ্ন আহে চাই যাব চাৰিটা ক্ৰমিক যুগ্ম সংখ্যা বুলি কৈছে চাওক ক্ৰমিক যুগ্ম যুগ্ম মানে কেনেকুৱা যুগ্ম সংখ্যাবিলাক ধৰক দুই এটা আছে তো দুইৰ পিছত কোনটো ক্ৰমিক যুগ্ম সংখ্যা আহিব দুইৰ পিছত তিনি আহে তিনিটো যুগ্ম নহয় নহয় চাৰিটো আহিব তাৰপিছত ছয়টো আহিব তাৰপৰা আঠ আহিব এনেকুৱা ধৰণৰ ঠিক আছে ত' প্ৰথমতে আমি যদি দহ লওঁ দহৰ পিছত বাৰ আহিব চৈধ্য আহিব ষোল্ল আহিব এনেকুৱা মানে ঠিক আছে দহ বাৰ চৈধ্য ষোল্ল এনেকুৱাকৈ এতিয়া চাওক ত' আমি যদি ধৰোঁ এটাক এক্স ঠিক আছে এটা যদি যুগ্ম সংখ্যা প্ৰথমটো এক্স ধৰোঁ তাৰপিছতো কি হ'ব এক্স প্লাছ টু তাৰপৰাতো হ'ব এক্স প্লাছ ফ'ৰ তাৰপিছতো হ'ব এক্স প্লাছ ছিক্স ঠিক আছে আৰু এইকেইটাৰ গড় আমাক দি আছে ফিফটি ওৱান ত' চিম্পুল আগতে গড় ইয়াৰ আগৰ প্ৰশ্নটো আমি গড় উলিওৱা শিকাইছোৱে চিম্পুল কি কৰিব গোটেইকেইটাক ক্লাছ কৰি চাৰি আহৰণ কৰিব কাৰণ চাৰিটা সংখ্যা আছে ন এটা দুটা তিনিটা চাৰিটা সংখ্যা ত' চিম্পুল এক্স প্লাছ এক্স প্লাছ টু প্লাছ এক্স প্লাছ ফ'ৰ প্লাছ এক্স প্লাছ ছিক্স ডিভাইডেড বাই ফ'ৰ ইজুকুৱেল ফিফটি ওৱান এইটোৱে আমাক গড় দি আছে তো এইকেইটা যদি যোগ কৰে আপোনালোকে এটা দুটা তিনিটা চাৰিটা চাৰিটা এক্স আছে মানে ফ'ৰ এক্স আছে প্লাছ দুই দুই চাৰি ছয় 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 বাৰ ফ'ৰ এক্স প্লাছ টুৱেলভ ডিভাইডেড বাই ফ'ৰ ইজুকেল ফিফটি ওৱান এতিয়া এইটো যদি ফ'ৰ এক্স কৰে আৰু চাৰিটো ধুই পেলাই গুচি যাব ফ'ৰ এক্স প্লাছ টুৱেলভ ইজুকেল কিমান হ'ব ফিফটি ওৱান ইন্টু ফ'ৰ হ'ব তো চাৰি এগুণ চাৰি আৰু চাৰি পাঁচগুণ বিছ মই ডাইৰেক্ট কৰি দিছোঁ দুশ চাৰি হ'ল ঠিক আছে দুশ চাৰি হ'ল এতিয়া চাওক এতিয়া কি কৰিম আমি এতিয়া কি কৰিম ত' এতিয়া আমি ফ'ৰ এক্সৰ ভেলুটো উলিয়াব লাগে ফ'ৰ এক্স এযোগ কিমান হ'ব দুশ চাৰি মাইনাছ বাৰ আৰু দুশ চাৰিৰ পৰা যদি বাৰ বিয়কৰোঁ কিমান হ'ব চাওক বাৰ বিয় কৰিলে দুই গ'ল আৰু এইফালে ওৱান নাইণ্টি টু ফ'ৰ এক্সৰ ভেলুটো কিমান লাগিল ফ'ৰ এক্স এযোগেল ওৱান নাইনটি টু এতিয়া আমাক লাগে কিহৰ ভেলু এক্সৰ ভেলু লাগে ত' এক্সৰ ভেলু হৈ যাবগৈ ওৱান নাইণ্টি টু ডিভাইডেড বাই ফ'ৰ চাৰিয়ে যদি কাট ফ'ৰ হ'ব এইটো চাৰিয়ে যদি কাটে ওৱান নাইণ্টি ফ'ৰক চাৰি চাৰিগুণ ষোল্ল আৰু এইফালে থাকিলে তিনি ওৱান নাইণ্টি টু আছিলে এইটো দেই ওৱান নাইণ্টি টু ত' এইফালে হৈ যাবগৈ আঠ চাৰি গুণ বত্ৰিছ ফৰ্টি এইট চাওক এক্সৰ ভেলু কিমান ওলাই গ'ল আমাৰ এক্সৰ ভেলু ওলালে ফৰ্টি এইট ঠিক আছে এক্সৰ ভেলু যদি ফ'ৰ্টি এইট হয় এটা কথা মন কৰিব এতিয়া এক্সৰ ভেলু ফৰ্টি সেইটো হয় তৃতীয় সংখ্যাটো আমাক সুধিছিলে তৃতীয় সংখ্যাটো কি আছিলে চাওক এক্স প্লাছ ফ'ৰ আছিলে সেইকাৰণে মই সংখ্যাকেইটা মচি দিয়া নাছিলোঁ তো তৃতীয় সংখ্যাটো আছিলে কি এক্স প্লাছ ফ'ৰ মানে কিমান হ'ব ফৰ্টি এইট প্লাছ ফ'ৰ ফৰ্টি এইটৰ লগত যদি ফ'ৰ কৰে কিমান হ'ব ফিফটি টু কোনটো অপশ্যনটো আছে চাওক অপশ্যন বিটোত আছে ত' অপশ্যন বিটো হৈ যাব সুধত্তৰ ত' তৃতীয় সংখ্যাটো ফ' আমাৰ ফিফটি টু প্ৰথম সংখ্যাটো সুধিলে ফৰ্টি এইট হ'ল টেন ছেকেণ্ড সংখ্যাটো সুধিলে পঞ্চাছ হ'ল টেন থাৰ্ড সংখ্যাটো ফিফটি টু আৰু ফৰ্থ সংখ্যাটো সুধিলে ফিফটি ফ'ৰ হ'ল টেন ত' আশা কৰিছোঁ বুজি পাইছে নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িম নেক্সট কুৱেশ্যনটো দিছে চাওক এ মেন গ'জ ফ্ৰম শ্বিলং টু গুৱাহাটী ইন চাচ এ ৱে ডেট হাফ দ্য ডিষ্টেন্স হি ট্ৰেভেলচ উইথ ফিফটি কিলোমিটাৰ পাৰ আৱাৰ এণ্ড দ্য আদাৰ হাফ অফ দ্য ডিষ্টেঞ্চ হি ট্ৰেভেল উইথ ছেভেণ্টি ফাইভ কিলোমিটাৰ পাৰ আৱাৰ দ্য এভাৰেজ স্পীড অফ দ্য হোল জাৰ্ণি ইজ কি কৈছে চাওক এজন মানুহে শ্বিলঙৰ পৰা গুৱাহাটীলৈ গৈছে দেই শ্বিলঙৰ পৰা গুৱাহাটীলৈ গৈছে এনেদৰে গৈছে যে তেওঁৰ যিমান যাত্ৰা আছিলে তাৰ আধা দূৰত্ব আধা দূৰত্ব মানে যিটো আধা ডিচটেঞ্চ আছে সেইটো পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰত গৈছে মানে ঘণ্টাত পঞ্চাছ কিলোমিটাৰ গতিত গৈছে আৰু আধা দূৰত্ব ঘণ্টাত পয়সত্তৰ কিলোমিটাৰ গতিত গৈছে গোটেই যাত্ৰাটোত গড় গতি কিমান হ'ব ত' চাওক এনেধৰণৰ প্ৰশ্নবিলাক আপোনালোকে কেনেকৈ কৰিব ত' ইয়াতে আমাক দুটা ডিচটেঞ্চ দিয়া আছে ন দুটা চৰি দুটা স্পীড দিয়া আছে তো এটা স্পীডক আমি এক্স ধৰিম আৰু এটা স্পীডক আমি কি ধৰিম ৱাই ধৰিম ঠিক আছে ত' ইয়াতে আমি এক্সটো কিমান ধৰিম পঞ্চাছ এক্সটো কিমান ধৰিম পঞ্চাছ আৰু ৱাইটো কিমান ধৰিম ছেভেণ্টি ফাইভ ত' এনেকুৱা ধৰণৰ যদি আপোনালোকৰ গোটেই যাত্ৰাটোৰ গড় গতি উলিয়াব দিয়ে ন এভাৰেজ উলিয়াব দিয়ে এভাৰেজ স্পীড উলিয়াব দিয়ে তেতিয়া কি কৰিব এটা সূত্ৰ মন ৰাখি থ'ব সূত্ৰটো হৈছে এনেকুৱা টু এক্স ৱাই ঠিক আছে টু এক্স ৱাই ডিভাইডেড বাই এক্স প্লাছ ৱাই এই সূত্ৰটো আপোনালোকে মন ৰখি থ'ব টু এক্স ৱাই ডিভাইডেড বাই এক্স প্লাছ ৱাই ত' চিম্পুল এই সূত্ৰটোত আমি এইকেইটা বহুৱাই দিম আৰু এইকেইটা যদি বহুৱাই দিওঁ কিমান হ'ব চাওক কিমান হ'ব এইটো পঞ্চাছ থাকিব দুইটো এটা থাকিব দুই পুৰণ পঞ্চাছ পোৰণ পসত্তৰ তলত থাকিব পঞ্চাছ যোগ পয়সত্তৰ এতিয়া কেইটা যদি পূৰণ কৰি দিয়ে বা যোগো কৰি দিয়ে কিমান ল'ব চাওক পঞ্চাছ আৰু পয়সত্তৰ যদি যোগ কৰি দিওঁ এশ পঁচিছ আৰু এইফালে থাকিব দুই পূৰণ পঞ্চাছ পূৰণ পয়সত্তৰ ঠিক আছে এইটোৱে থাকিব এতিয়া চাওক আমি কাটা কাটি কৰিব লাগিব পাঁচেৰে যদি কাটি দিওঁ এশ পঁচক যাব পঁচিছ বাৰ আৰু পাঁচৰে যদি পয়সত্তৰ কাটি দিওঁ এইটো যাবগৈ পোন্ধৰ বাৰ ঠিক আছে আকৌ পাছে যদি গাড়ীটো পোন্ধৰক যাব তিনিবাৰ পঁচিছক যাব পাঁচবাৰ পাঁচে পঞ্চাছক যাব দহ বাৰ এতিয়া আমাৰ কি থাকি গ'ল চিম্পুল দুই দহ আৰু তিনি তো দুই পুৰণ দহ পোৰণ তিনি দুই দহ গুণ বিছ বিছ তিনি গুণ ষাঠি চাওকচোন ষাঠি আছে নেকি কোনোবা অপশ্যনত আছে ষাঠি কিলোমিটাৰ পাৰ আৱাৰ কোনটো অপশ্যনত আছে অপশ্যন ডিত আছে তো অপশ্যন ডিটো হৈ যাব শুদ্ধত্তৰ গোটেই যাত্ৰাটোত তেওঁৰ যিটো গড় দ্ৰুতি সেইটো আছিলে ষাঠি কিলোমিটাৰ পাৰ আৱাৰ ত' আশা কৰিছোঁ বুজি পাইছে তো ব'লক নেক্সট কুৱেশ্যনটো আগবাঢ়িম কি দি আছে নেক্সট কুৱেশ্যনটোত চাওক এ থ্ৰী হাণ্ড্ৰেড মিটাৰ লং ট্ৰেইন অভাৰটেক এ প'ল ষ্টেণ্ডিং নিয়েৰ দ্য ট্ৰেক ইন টেন ছেকেণ্ড দ্য স্পীড অৱ দ্য ট্ৰেইন ইজ তিনিশ মিটাৰ দৈৰ্ঘ্যৰ এখন ৰে'ল ৰে'লপথৰ ওচৰত থিয় হৈ থকা এটা খুটা দহ ছেকেণ্ডত অতিক্ৰম কৰে তেতিয়াহ'লে ৰে'লখনৰ গতিবেগ বা দ্ৰুতিটো কিমান হ'ব স্পীডটো কিমান হ'ব তো এতিয়া চাওক স্পীড উলিওৱা আমি সূত্ৰ পাইছোঁ স্পীড কেনেকৈ উলিয়াই স্পীডটো আমি এছ বুলি লিখিছোঁ স্পীডটো কি আছিলে ডিষ্টেঞ্চ ডিভাইডেড বাই টাইম এইটোৱে আছিলে এছ ইজুকেল ডি ডিভাইডেড বাই টি এইটো আছিলে এতিয়া ইয়াত ডিচটেঞ্চ কিমান হ'ব বাৰু ডিচটেঞ্চটো কি হ'ব তো ডিচটেঞ্চটো সেইটোৱে হ'ব যে খুটাটোক অতিক্ৰম কৰোঁতে ৰে'লখনে অতিক্ৰম কৰা দূৰত্ব বা ৰে'লখনৰ দূৰত্ব বুলি মই ক'ব পাৰিম ত' ৰে'লখনৰ দূৰত্ব আছিলে তিনিশ মিটাৰ ঠিক আছে ৰে'লখনৰ দূৰত্ব আছিলে তিনিশ মিটাৰ আৰু সময় ট'টেল যিটো সময় আছে সেইটো হ'ব কি খুটাটোক অতিক্ৰম কৰোঁতে কিমান সময় লাগিছিলে ৰে'লখনৰ দহ ছেকেণ্ড ত' চিম্পুল দহ ছেকেণ্ড তলত বহুৱাই দিব লাগিব ঠিক আছে দহ ছেকেণ্ড এতিয়া এইটো যদি আমি কটা কাটি কৰোঁ এইটো জিৰ' জিৰ' কাটি গ'ল থাকিলে থাৰ্টি মিটাৰ পাৰ ছেকেণ্ড থাৰ্টি মিটাৰ পাৰ ছেকেণ্ড এতিয়া চাওক থাৰ্টি মিটাৰ পাৰ ছেকেণ্ডটো আমাৰ স্পীডটো নাই অপচনৰ কোনোতে যিহেতু আমাক ইয়াতে গোটেইকেইটা কিলোমিটাৰ পাৰ আৱৰত এতিয়া মই আপোনালোকক কৈছিলোঁ যে কিলোমিটাৰ পাৰ মিটাৰ পাৰ ছেকেণ্ডটোক আপোনালোকে কিলোমিটাৰ পাৰ আৱাৰত কেনেকৈ লৈ যাব আপোনালোকক আগতেও ভিডিঅ'বিলাকত কৈছোঁ আৰু এতিয়া আপোনালোকে চাই লওক ত' মিটাৰ পাৰ ছেকেণ্ডটোক কিলোমিটাৰ পাৰ আৱাৰলৈ নি এটা কথা আছে যিমান মিটাৰ পাৰ ছেকেণ্ড আছে ন তাৰ লগত ছিম্পুল আপোনালোকে এইট্টিন বাই ফাইভ এটা পূৰণ কৰি দিব লাগিব এইটো সূত্ৰই ক'ৰ পৰা আহিছে এইট্টিন বাই ফাইভ সেইটো আপোনালোকে সুধি নাথাকিব এইটো আপোনালোকৰ সূত্ৰৰ পৰা আহিছে যে যিমান দিয়া আছে ন তাৰ লগত ছিম্পুল আপোনালোকে এইট্টিন বাই ফাইভ এটা পূৰণ কৰি দিব ত' এতিয়া ত্ৰিছৰ লগত যদি এইটিন বাই ফাইভ পূৰণ কৰি দিব পাঁচে ত্ৰিছক যাবগৈ ছভাৰ ত চিম্পুল থাকিব আমাৰ ছয় পূৰণ এইটিন ছয় পূৰণ এইট্টিন কিলোমিটাৰ পাৰ আৱাৰ হৈ থাকিব এইটো এতিয়া কিলোমিটাৰ পাৰ আৱাৰ এতিয়া ছয় আৰু এইটিন যদি পূৰণ কৰে তো ছয় আৰু ওঠৰ যদি পূৰণ কৰে কিমান হ'ব চাওক ছয় আৰু ওঠৰ পূৰণ কৰিলে ওঠৰ আৰু ছয় আঠ ছয় গুণ আঠ চল্লিছৰ আঠ উকিলে চাৰি ছয় গুণ ছয় চাৰি দহ এশ আঠ ত' এশ এশ আঠ কিলোমিটাৰ পাৰ আৱাৰ এশ আঠ কিলোমিটাৰ পাৰ আৱাৰ কোনটো অপশ্যনটো আছে চাওক অপশ্যন ডিটো আছে অপশ্যন ডিটো হৈ যাব শুদ্ধত্তৰ তো আশা কৰিছোঁ বুজি পাইছে এতিয়া আমি নেক্সট কুৱেশ্যনটো আগবাঢ়িম নেক্সট কুৱেশ্যনটো কি দিছে চাওক এট হোৱাট ৰেট পাৰ্চেণ্ট পাৰ এনাম চিম্পুল ইণ্টাৰেষ্ট দ্য চিম্পুল ইণ্টাৰেষ্ট অন এ চাম অফ ৰেষ্ট ফাইভ থাউজেণ্ড ফৰ থ্ৰী ইয়াৰ্ছ বিকাম ৰেচ ছিক্স হাণ্ড্ৰেড কি কৈছে ভালকৈ চাওক বছৰি কিমান শতাংশ সৰল সোতৰ হাৰত তিনি বছৰত পাঁচ হাজাৰ টকাৰ সৰল সোট ছশ টকা হ'ব ত' ইয়াতে কি কৈছে চাওক আমাৰ সৰল সোতৰ কথা কৈছে মানে চিম্পুল ইণ্টাৰেষ্টৰ কথা কৈছে আৰু যিটো টাইম সেইটো হৈছে তিনি বছৰ আৰু যিটো ট'টেল এমাউণ্ট সেইটো হৈছে পাঁচ হাজাৰ টকা আৰু সোঁতটো হৈছেগৈ ছশ টকা এতিয়া চিম্পুল ইণ্টাৰেষ্টৰ এটা সূত্ৰ আপোনালোকে সদায় মন ৰাখি দিব চিম্পুল চিম্পুল ইণ্টাৰেষ্টটোক আমি এছ আই বুলি লিখিম চিম্পুল ইণ্টাৰেষ্ট ত' এছ আই উলিওৱা এটা সূত্ৰ আছে এছ আই উলিওৱা সূত্ৰটো হৈছে পি আৰ টি ডিভাইডেড বাই হাণ্ড্ৰেড ঠিক আছে চিম্পুল উলিওৱা সূত্ৰটো হৈছে এইটো চিম্পুল ইণ্টাৰেষ্ট উলিওৱা ত' এইটো আপোনালোকে মনত ৰাখি ল'ব বা ন'ট কৰি ল'ব ঠিক আছে ত' এইটো এই সূত্ৰটোৰ পৰা আপোনালোকে যিমান ধৰণৰ চিম্পুল ইণ্টাৰেষ্টৰ কুৱেশ্যন নাহক যেনেকুৱা ধৰণে নাহক কিয় আপোনালোকে চ'ল্ভ কৰিব পাৰিব খালী এই সূত্ৰটো ভালকৈ মনত ৰাখিব লাগিব আৰু ইয়াৰ পৰা আপোনালোকে গোটেইকেইটা বস্তু জানিব লাগিব ত' চিম্পুল ইণ্টাৰেষ্টটো বাৰু সূত্ৰে দিয়া থাকিব পি মনে হৈছে এইটো মূল ধন ঠিক আছে পি মানে মূলধন আৰু ইয়াতে পিটো হৈ যাব পাঁচ হাজাৰ ঠিক আছে আৰ মানে হৈছে সোতৰ হাৰটো তো ইয়াতে আমাক আৰটোৱে উলিয়াব দিছে আৰু টি মানে হৈছে টাইম তিনিবছৰ যিটো দি আছে আৰু হাণ্ড্ৰেডটোতো হাণ্ড্ৰেড সূত্ৰৰ পৰা আহিব তো এতিয়া চিম্পুল এই বস্তুকেইটা আমি ইয়াত বহুৱাই দিম তাৰ পৰা আমি কি উলিয়াব পাৰিম সোঁতৰ হাৰটো উলিয়াই দিম ত' ইয়াতে কি কি দি আছে চাই লওক পি টো আমাক দি আছে পাঁচ হাজাৰ তাৰপৰা টাইমটো টিটো দি আছে আমাক তিনিবছৰ এছ আইটো চিম্পুল ইণ্টাৰেষ্টটো আমাক দিয়া আছে ছশ টকা আৰু আৰটো আমাক উলিয়াব লাগে ৰেট অফ ইণ্টাৰেষ্টটো উলিয়াব লাগে ঠিক আছে এতিয়া কেনেকৈ কৰিব চাওক সোতৰটো মনত ৰাখিছে চাগৈ ত' আমি সূত্ৰটো মচি পেলালোঁ এতিয়া চাওক কি কৰিব লাগিব তো আমাক ইণ্টাৰেষ্টটো দিয়া আছিলে ইণ্টাৰেষ্টটো কিমান দিছে ছশ টকা তো ইণ্টাৰেষ্টৰ জেগাত ছশ পাতি দিলোঁ ঠিক আছে এতিয়া ওপৰত কি আছিলে পি আৰ টি পিটো আমি নাজানো অঁ পি টো জানো পাঁচ হাজাৰ পিটো চৰি পিটো আমাক দি আছে পাঁচ হাজাৰ পুৰণ আৰটো আমি নাজানো আৰটো যেনেকৈ আছে তেনেকৈ থাকিব আৰু টিৰ জেগাত কিমান আহিব তিনি তলতকৈ আহিব তলত আহিব এশ এতিয়া আমি যদি ইয়াত আৰটো ৰাখি দিওঁ তো আমি আৰটো ৰাখি দিছোঁ বাকী বস্তু গোটেইখিনিক আমি আঁতৰাই দিম তো এইটো ওপৰত গুচি যাবগৈ কিমান ছশ পুৰণ এশ আৰু ইয়াত তলত গুচি আহিব কিমান পাঁচ হাজাৰ পুৰণ তিনি এইটোৱে হ'ব কাৰণ আমি যদি বৰ্ধপুৰণ কৰিবলৈ যাওঁ এইকেইটা ওপৰ তলত পূৰণ হৈ যায়গৈ তো ছশৰ পৰা দুটা জিৰ' কাটি দিলোঁ পাঁচ হাজাৰৰ পৰা দুটা জিৰ' কাটি দিলোঁ এশৰ পৰা এটা জিৰ' কাটিলোঁ পাঁচৰ পৰা এটা জিৰ' কাটিলোঁ এতিয়া পাঁচে দহক কাটি দিলোঁ দুবাৰ গ'ল তিনিয়ে ছয়ক কাটি দিলোঁ দুবাৰ গ'ল ছিম্পুল থাকি গ'ল আমাৰ দুই আৰু দুই ত' আৰু যোগ কিমান হ'ব ইয়াতে পাৰ্চেণ্ট এটা আহিব দেই পাৰ্চেণ্ট আহিব এশ এটা শতাংশ আহিব নহয় ত' দুই দুগুণ হৈ গ'লগৈ আমাৰ চাৰি চাৰি পাৰ্চেণ্ট ত' ৰেট অফ ইণ্টাৰেষ্টটো কিমান হৈ গ'লগৈ চাৰি পাৰ্চেণ্ট অপশ্যন দি থৈ যাব সুধত্তৰ তো প্ৰশ্নটো একদম সহজ হয় আপোনালোকে লগে লগে কৰিব পাৰিব এনেকুৱা ধৰণৰ প্ৰশ্ন খালিও সূত্ৰটো মনত ৰাখিব লাগিব ত' ব'লক নেক্সট কুৱেশ্যনটো আগবাঢ়িম নেক্সট কুৱেশ্যনটো এটা কি কুৱেশ্যন দিছে চাওক কষ্ট অফ এ শ্বু ইজ ৰেচ ফ'ৰ হাণ্ড্ৰেড এণ্ড এ শ্বপকীপাৰ চেলছ দ্য শ্বু এট প্ৰাইচ ৰেচ ওৱান থাউজেণ্ড হোৱাট ইজ দ্য এমাউণ্ট অফ প্ৰফিট মেড বাই দ্য শ্বপকীপাৰ ত এযোৰ জোতাৰ দাম হৈছে চাৰিশ টকা এতিয়া এজন দোকানীয়ে সেই জোতাযোৰ এক হেজাৰ টকাত বিক্ৰী কৰিলে চাওক এক হেজাৰ টকাত যদি বিক্ৰী কৰে দোকানীজনে কিমান শতাংশ লাভ কৰিলে ত' চাওক চাৰিশ টকা দি বা চাৰিশ টকা হৈছে জোতাযোৰৰ দাম তেওঁ কিনিছিলে চাৰিশ টকাত ঠিক আছে এইটো চি পি বুলি ক'ম আমি যিটো কষ্ট প্ৰাইচ তো চাৰিশ টকাত কিনিলে আৰু বেচিলে কিমান টকাত এক হেজাৰ টকাত বেচিলে এইটোক আমি এছ পি বুলি ক'ম ঠিক আছে এক হেজাৰ টকাত বেচিলে এতিয়া প্ৰথম কথা হ'ল আমি প্ৰফিটটো উলিয়াই ল'ব লাগিব প্ৰফিট কিমান হ'ল তো প্ৰফিট কেনেকৈ উলিয়াব চিম্পুল এছ পিৰ পৰা চি পি মাইনাছ কৰি দিয়ক এক হেজাৰৰ পৰা চাৰিশ মাইনাছ কৰি দিলে কিমান হ'ব ছশ টকা প্ৰফিট হ'ল তো চাওক এযোৰ জোতাৰ পৰা কিমান টকা প্ৰফিট পালে ছশ টকা ঠিক আছে এতিয়া দোকানীজনৰ লাভৰ শতাংশ উলিয়াব দিছিলে প্ৰফিট পাৰ্চেণ্ট উলিয়াব দিছে আমাক তো প্ৰফিট পাৰ্চেণ্টটো কেনেকৈ উলিয়াব ওপৰত থাকিব আপোনালোকৰ প্ৰফিট তলত থাকিব চি পি আৰু ইনটো কৰিব লাগিব হাণ্ড্ৰেড পাৰ্চেণ্টে ঠিক আছে হাণ্ড্ৰেড পাৰ্চেণ্টে কৰিব লাগিব এতিয়া প্ৰফিট কিমান আছিলে ছশ চি পি কিমান আছিলে চাৰিশ আৰু কি কৰিব লাগিব বুলি ক'লোঁ হাণ্ড্ৰেড পাৰ্চেণ্টে পূৰণ কৰিব লাগিব বুলি ক'লোঁ জিৰ' জিৰ' দুটা কাটি দিয়ক জিৰ' জিৰ' দুটা কাটি দিয়ক চাৰিয়ে যদি আপোনালোকে ছশ কাটে চাৰিয়ে যদি ছশ কাটে ওৱান ফিফটি পাৰ্চেণ্ট ঠিক আছে ত' তেওঁ লাভ কিমান পালে ওৱান হাণ্ড্ৰেড ফিফটি পাৰ্চেণ্ট কোনটো অপশ্যন আছে চাওক অপশ্যন বিটোত আছে অপশ্যন বিটো হৈ যাব সুধত্তৰ একদমেই চিম্পুল হয় আপোনালোকে ইমান কঠিন এইবিলাক বস্তু নাভাবিবই খালি আপোনালোকে প্ৰশ্নটো ভালকৈ পঢ়ি চাব আৰু যিবিলাক চিম্পুল সূত্ৰ আছে সেইটো সূত্ৰবিলাক মন ৰখি থ'ব তো ইয়াতে সূত্ৰটো হৈছে এইটো প্ৰফিট পাৰ্চেণ্ট উলিয়াব সূত্ৰটো প্ৰফিট পাৰ্চেণ্টিকেল কিমান ওপৰত থাকিব প্ৰফিট মানে লাভ ওপৰত থাকিব কি লাভ তলত থাকিব কিনা দাম মানে চি পি চি পি টো কিনা দাম বুলি কয় কিনা দাম আৰু ইনটো কৰিব লাগিব হাণ্ড্ৰেড পাৰ্চেণ্ট ইনটো কৰিব লাগিব কি হাণ্ড্ৰেড পাৰ্চেণ্টে ত' এই সূত্ৰটো যদি আপোনালোকে মনত ৰাখে তেতিয়া প্ৰফিট পাৰ্চেণ্ট উলিয়াবলৈ আপোনালোকে লগে লগে পাৰিব তবন অকল আশা কৰিছোঁ আজি ভিডিঅ'টো আপোনালোকৰ পৰা ইনফৰমেটিভ হ'ব যদি আপোনালোকে কুৱেশ্যনকেইটা বুজি পাইছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি আপোনালোকে কুৱেশ্যনবোৰ বুজি পোৱা নাই তেনেহ'লে আমাক কমেণ্টত জনাই দিব ইয়াৰ নেক্সট ভিডিঅ' বনাই আমি আপোনালোকক আৰু ভালদৰে বুজাবলৈ চেষ্টা কৰিম ধন্যবাদ